এইটো হল himalayan অৰিজিনেল লাইটৰ পৰা ওৱাৰডাল কাটি দিলোঁ কাৰণ এই ক্লিপটো এক্সট্ৰা নাই মোৰ ওচৰত আৰু ইয়াৰ লগত আৰু এই সিগনেল লাইটৰ লগত LED লাইটৰ লগত ক্লিপ নাহে ইয়াৰ প্লাস মাইনাসৰ কিটা এনেকুৱা আহে ক্লিপ টাইপ নাহে মানে মই অৰিজিনেলৰ পৰা ওৱাৰডাল কাটি ক্লিপটো উলিয়াই এই ওৱাৰ দুডাল মই LED এই ওৱাৰ কেইডাল লগত কানেক্ট কৰি ফিট কৰি দিওঁ এইটো হ'ল পুৰা খুলি ল'ব লাগিব এখন এইডাল ওৱাৰ হ'ল এই নাম্বাৰ প্লেটৰ তলত যেটো LED লাগি থাকে তাৰ ওৱাৰ ইতিমধ্যে মই হিমালয়ান খনৰ যোনটো ষ্টক সিগনেল ইন্ডিকেটৰ সেইটো মই ৰানিং LED ত চেঞ্জ কৰিলোঁ এইটো মোৰ ৰানিং LED এইটো বেক সাইডৰ আৰু এইটো ফ্ৰন্ট সাইড ভিউ এতিয়া এইটো মই অন কৰি দেখাইছো ইগনিশন অনে আছে এইটো ৰাইট এইটো সব ইন্ডিকেটৰটো ভালকে কাম কৰা নাই এইটো ইন্ডিকেটৰ ভালকে ওয়াৰ্কিং কৰা নাই ৰান কৰা নাই পাছফালে একে ভালকে ৰান কৰা নাই ইয়াৰ প্ৰবলেমটো হৈছে ইয়াৰ ৰিলে এইটো যোনটো ৰিলে হিমালয়ানৰ এইটো হল ইন্ডিকেটৰ ৰিলে এই দুটা পইণ্ট ইয়াৰ দুটাই পইণ্ট থাকে খুলি দেখাই দিছো অফ কৰি লওঁ ইয়াৰ দুটা পইণ্ট থাকে এই দুইটা পইণ্ট কানেক্ট কৰি দিব লাগিব কানেক্ট কৰি ইয়াত লগাব লাগিব জাস্ট মোৰ ডেমোটা দেখাবলে মইতো এতিয়ালৈকে কানেক্ট কৰা নাই ভালকে জাস্ট ডেমোটা দেখাবলে মই ডেমোটো দেখাই দিম মই ইয়াত ওয়্যাৰডাল ভৰাই দিলো আৰু এডাল মই ইয়াত ভৰাই দিম এইটো মই কানেক্ট কৰি দিলো দুইটা এতিয়া মই অন কৰি দিম অন এতিয়া চক ধুনিয়াকে ইন্ডিকেটৰটো ৰান কৰিছে LED লাইটটো পাছফালে চক ধুনিয়াকে ৰান কৰিছে এইটো হল ইয়াৰ ৰহস্যটো সেম লেফট সাইডেও সেম হ'ব জ্বলাই দেখাই দিছো সেম ধুনিয়া ৰান কৰিছে এইটো ফ্ৰন্ট সাইডে ধুনিয়াকে ৰান কৰিছে ইয়াৰ মেইন ৰহস্যটো হৈছে ৰিলেৰ দুটা পইণ্ট কানেক্ট কৰি দিব লাগিব তেতিয়া ৰানিং ইন্ডিকেটৰ ধুনিয়াকে কাম কৰিব